নমস্কাৰ সকলোকে মই প্ৰিয়মে মাইন মেভ এডুকেশ্যনলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ চ' আজি আমাৰ চেচনটোৰ টপিকটো হ'ব মেইন ছাইন্স ৰাইটিঙৰ ওপৰতে হ'ব আৰু এইটো হ'ব মেইনলি অসম পেপাৰৰ ওপৰত আমি এটা টপিকৰ ওপৰত আলোচনা কৰিম ছ' নমস্কাৰ মোৰ নাম প্ৰিয়ম চিতনেও মই এ পি এছ চিৰ দুহেজাৰ তেইছ বৰ্ষৰ ইণ্টাৰভিউত অৱতীৰ্ণ হৈছিলোঁ আৰু এ পি এছ চি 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 দুহেজাৰ বাইছ চৌবিছ বৰ্ষৰ মই মেইনছত সদ্যহতে হৈ অহা মেইনছ মই দি আহিছোঁ ঠিক আছে গতিকে বেছি সময় নষ্ট নকৰি আমি চেচনটো আৰম্ভ কৰোঁ আজি আমাৰ ছেচনটো হ'ব মূলতঃ এটা টপিকৰ ওপৰত সেইটো হৈছে কিংছ ৰজা ঠিক আছে যিহেতু এইটো দেখিবলৈ পোৱা গৈছে যে অসমৰ যিখন পেপাৰ আছে এ পি এছ চি মেইনছত সেইখনত ৰজাৰ ওপৰত কুৱেশ্যন অলৰেডি আহিছে আৰু সুধাৰ আৰু কুৱেশ্যন অহাৰ বহুত থল আছে ঠিক আছে কাৰণ আমাৰ হিষ্ট্ৰিত যথেষ্ট গুৰুত্বপূৰ্ণ ৰজা আছে আৰু তেওঁলোকে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে অসমৰ হিষ্ট্ৰীত অসমৰ ইতিহাসত গতিকে আমি সেই তেওঁলোকৰ ওপৰত যদি কুৱেশ্যন আহে কেনেকৈ আমি টেকেল কৰিব পাৰে সেই বিষয়ে আলোচনা কৰিব এতিয়া ৰজা বুলি কয় ক'লে কি হ'ব ৰজা দুই ধৰণৰ থাকিব পাৰে ফেমাছ কিংছ এণ্ড নটছ ছ' ফেমাছ কিংছ ফেমাছ কিং মানে কি জনপ্ৰিয় ৰজা আৰু অধিক জনপ্ৰিয় নোহোৱা ৰজা এতিয়া সেই জনপ্ৰিয়তাৰ যিটো কনচেপ্টটো সেইটো কিন্তু মই নৰ্মেল কনচেপ্টত অৰ্থাৎ ইতিহাসত জনপ্ৰিয় হয় নে নহয় সেই বিষয়ে কোৱা নাই এইটো মই কৈছোঁ এছপায়াৰেণ্টসকলৰ মাজত জনপ্ৰিয় হয় নে নহয় এতিয়া সেইটোৱে কি বুজায় যে আমি যেতিয়া আমি ইতিহাস পঢ়োঁ আমি হিষ্ট্ৰী পঢ়োঁ কি হয় আমি কিছুমান কিছুস কিছুমান ৰজাৰ বিষয়ে যথেষ্ট ৰিচৰ্চ পোৱা যায় গতিকে আমি পঢ়োঁ আৰু কিছুমানৰ বিষয়ে আমি বৰ বেছি ৰিচৰ্চ নাপাৰ কাৰণে ইমান পঢ়া শুনা নকৰোঁ আৰু কথাটো হ'ল যে আপুনি বেলিটোৰ তলত সূৰ্যটোৰ তলত যি আছে সেই সকলোখিনি পঢ়িব নোৱাৰে যে ইউ কেনট ষ্টাডি এভ্ৰিথিং আণ্ডাৰ চান সেইটো এটা কথা আছে ঠিক আছে কাৰণ আমাৰ হাতত সময় সীমিত থাকে বেলেগ টপিকো পঢ়িব লাগে গতিকে আমি কি কৰোঁ আমি কিছুমান সৰু বৰ ৰজা থাকে সেইবোৰক আমি স্কিপ কৰি থওঁ বা অলপ অচলপ জানো সেইটোৱে হৈ যায় চ' এতিয়া ফেমাছ কিং জনপ্ৰিয় ৰজা বুলি ক'লে আমাৰ এছপাইৰেণ্টৰ মাজত কি থাকে যে চুহুংমুং প্ৰতাপ সিংহ ঠিক আছে তাৰপিছত কদাধৰ সিংহ ৰুদ্ৰসিংহ সেইসকল বা নৰনাৰায়ণ বহুত ফেমাছ কিং হয় এওঁলোকৰ বিষয়ে আমি ভালদৰে পঢ়া শুনা কৰোঁ কিন্তু কিছুমান ৰজা থাকে নট চ' ফেমাছ চ' তেওঁলোকক আমি ইমান পঢ়া শুনা নকৰোঁ চ' তেনেকুৱা এটা কুৱেশ্যন আহিছিলে কি পিটু ৰজাৰ ওপৰত আহিছিলে চ' এতিয়া কি হ'লে পিটু ৰজাৰ ওপৰত ইমান এছপাইৰেণ্টে পঢ়া শুনা কৰা নাছিলে এতিয়া কোনোবাই যদি বহুত ভালকৈ পঢ়ি থৈছিলে সেইটো ৰেয়াৰ আছিলে কাৰণ বহুতে ইমান ভালকৈ পঢ়া শুনা কৰা নাছিলে এইটো প্ৰায় এইটো দুহেজাৰ তেইছ বৰ্ষৰ অসম পেপাৰখনত আহিছিলে ঠিক আছে পিথুৰ ৰজাৰ ওপৰত আহিছিলে চ' তেনেদৰে আৰু অহাৰ ঠল আছে যিহেতু আমাৰ হিষ্ট্ৰীৰ যথেষ্ট ৰিচ হয় আমাৰ যথেষ্ট চহকী ইতিহাস আছে অসমৰ গতিকে তাত আহিব পাৰে গতিকে এতিয়া কথাটো হ'ল এতিয়াতো কুৱেশ্যনটো দিব এ পি এছ চি এ যদি দিয়ে আমি নাজানিলেও কুৱেশ্যনটো এটেম্প কৰিব লাগিব ঠিক আছে নাজানিলে মানে একদম গোকা গোকাত ভুল এটা আমি লিখি থৈ আহিব নোৱাৰোঁ কিন্তু আমি এটা ভাল ধৰণে এটা এপ ধুনীয়া এপ্ৰ'চ দি এটেম্প কৰিব লাগিব এতিয়া ধৰি লওক বিছটা কুৱেশ্যনৰ যদি বিছটা কুৱেশ্যনৰ এটা যদি আমি এৰি থৈ আহোঁ এটা কুৱেশ্যন এৰা মানে আমাৰ বহুত লোকচান হ'ব ঠিক আছে যদি দহ নম্বৰ হয় আমাৰ কাৰণে দহ নম্বৰ যাব পোন্ধৰ নম্বৰ হ'লে পোন্ধৰ নম্বৰ যাব আমি বহুত পিছ পৰি ৰ'ম গতিকে আমি এইটো এটেম্প কৰিব লাগিব ঠিক আছে চ' এটেম্প কৰিবলৈ কি হ'ব আমি যদি ফেমাছ কিংজনক আমি ভালদৰে জানো ইনফৰমেশ্যনখিনিত তথাপিও যদি মই যিটো এতিয়া এপ্ৰ'চ দিম সেইটোত যদি আমি এটেম্প কৰিব যাওঁ আনচাৰটো আমি বেছি মাৰ্ক পাম আৰু আমি যদি নাজানো তাতো যদি আমি বা অকণমান কমকৈও জানো এতিয়াও যদি সেই এপ্ৰ'চটোত আমি এটেম্প কৰোঁ তেতিয়া আমি মাৰ্ক্স বেছিকৈ পাম ঠিক আছে এতিয়া আমি ডিছকাছ কৰোঁ যে কুৱেশ্যন কেনেকুৱা কেনেকুৱা হ'ব পাৰে কিংছৰ ওপৰত চ' ঠিক আছে চ' ইয়াত দি দিছোঁ তে টাইপ অফ কুৱেশ্যনছ ডেট কেন বি আস্ক ঠিক আছে ফাৰ্ষ্ট অফ অল তিনিটা টাইপৰ কুৱেশ্যন আহিব পাৰে মই কি কয় প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ এনালাইজ কৰি সেইটো পাইছোঁ আৰু আপুনিও যদি ভাবি চাই বস্তুটো এনেকুৱা ধৰণে হয় জাষ্ট কমন চেন্স লগালৈ হ'ল বেলেগ একো নালাগে জাষ্ট কমন চেন্স ঠিক আছে যে ফাৰ্ষ্ট অফ অল চিগনিফিকেন্স অফ ইছ ৰেইন যে ৰজাজনৰ শাসনকালৰ গুৰুত্বৰ ওপৰত আহিব পাৰে ঠিক আছে কোনোবা এজন ৰজাৰ নাম দি দিব যে আমুক ৰজাজনৰ শাসনকালৰ গুৰুত্ব সম্পৰ্কে চমুকৈ লিখা বা ডিচকাছ দ্য চিগনিফিকেঞ্চ অফ এক্স কিং ঠিক আছে দেন আৰু কি দিব পাৰে আৰু দিব পাৰে ৰেইন অফ এক্স কিং এক্স কিং ৰিচ জেনিট যে আমুক কিঙৰ এক্স কিংজনৰ এক্স মানে আমি কোনোবা এজন কিং ভৰাই ল'ম বাৰু পিছত ঠিক আছে যে পৰীক্ষাত কিদৰে সুধিব পাৰে সেই বিষয়ে কৈছোঁ যে এক্স কিংজনৰ স শাসনকালত একদম মানে শাসনৰ জ্ৰেনিট পাইছিলেগৈ ঠিক আছে যে শাসনকালত সৰ্বোত্তম শিখৰত অৱগণ কৰিছিলে চ' তেনেকুৱা ধৰণৰ কুৱেশ্যন দি পেলাই সুধিব পাৰে যে সেইটোক তুমি ডিচকাছ কৰা বা সত্যাসত্য বিচাৰ কি বিচাৰ কৰা বা এক্সপ্লেইন তেনেকৈ বুলি আহিব পাৰে তাৰপৰা আৰু আহিব পাৰে যে এক্স কিং ন'নেছ দ্য বেষ্ট কিং অফ ৱাইল্ড আইনেষ্টি যে আমুক ৰজাজনক আমুক বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা বুলি কয় যে বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা বুলি কয় চ' তেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে চ' এনেকুৱা এই তিনিটা ধৰণৰ কুৱেশ্যনে যদি আহে তাৰমাত্ৰ এটা এপ্ৰ'চতে যদি আমি আগবাঢ়ো এই তিনিটা ধৰণৰ কুৱেশ্যন আহিব ৰজাৰ ওপৰত আহিলে আৰু তাৰ যদি এটা এপ্ৰ'চত আগবাঢ়োঁ সেইটোত আমাৰ কি হয় সৰ্বাধিক মাৰ্ক আমি পোৱাৰ একদম অৱকাশ আছে ঠিক আছে এপ্ৰ'চটো কি হয় সেইটো আমি আলোচনা কৰোঁচোন চ' এপ্ৰ'চটো কি এয়া ডিফাৰেণ্ট কুৱেশ্যন বাট চেম ষ্টাইল অফ আনচাৰ ঠিক আছে চেম ষ্টাইলত আমি লিখিব পাৰোঁ চ' ফাৰ্ষ্ট অফ অল আমি এতিয়া কোনোবা এজন ৰজাৰ বিষয়ে যেতিয়া আহিব তেনেকৈ আমি এটা ইনট্ৰডাকশ্যন দিম আমি কৰি থৈছোঁ ন সেইটো ডিছকাছ কৰি থৈছোঁ আ বি চি এপ্ৰ'চ ইণ্ট্ৰডাকশ্যন বডি এণ্ড কনক্লুজন ঠিক আছে ইণ্ট্ৰডাকশ্যন আমি দিলোঁ তাৰপৰা আমি বডিটোত এইখিনি বস্তু আহিব চ' বডিটোত কি হ'ব আমি বডীটোত কি কি বস্তু লিখিব লাগিব ফাৰ্ষ্ট অফ অল আমি লিখিব লাগিব ঠিক আছে পলিটিকেল চ' সেই ৰজাজনৰ পলিটিকেল কথা আমি লিখিব লাগিব পলিটিকেল মানে কি এতিয়া কোনোবা এজন ৰজাই যদি মানে কি হয় একদম জেনিট পাই যায়গৈ শাসনকালটোত তেওঁ পলিটিকেলি বহুত ষ্ট্ৰং হ'ব লাগিব ঠিক আছে চ' পলিটিকেলি ষ্ট্ৰং আমি হিষ্ট্ৰিত যদি চাওঁ পলিটিকেলি ষ্ট্ৰং তেতিয়া হয় যেতিয়া কি হয় ষ্টেটখন চলিডিফিকেশ্যন হৈ যায় মানে ৰাজ্যখন একদম পলিটিকেলি সমৃদ্ধ হৈ আছে সমৃদ্ধ মানে কি হয় যে কোনো বাহ্যিক বাহিৰৰ পৰা এক্সটাৰ্নেল ইনভেচন হোৱা নাই ঠিক আছে বা হ'লেও তেওঁ সেয়া প্ৰতিৰোধ কৰিছে বা তেওঁ পলিটিকেলি যথেষ্ট ষ্ট্ৰং হৈ আছে তেওঁৰ কোনো পলিটিকেল অপনেণ্ট নাই চ' তেনেদৰে সেই কিছুমান কথা থাকে চ' এইটো যদি আপোনালোকে পঢ়া শুনা কৰে কোনোবা এজন ৰজাৰ বিষয়ে জানেও তেতিয়াও যদি এনেকৈ পলিটিকেল চলিডিফিকেশ্যনৰ কথা কয় ষ্টেট এখনৰ সেইটো শুদ্ধ হ'ব সম্পূৰ্ণ সেই পইণ্টটো ঠিক আছে চ' সেইটো এটা কথা আহি গ'ল চ' এইটো এনে কেনেদৰে জাষ্টিফাই কৰিব পাৰি বস্তুটো ধৰি লওক এতিয়া আমি যদি চাওঁ ভাস্কৰ বৰ্মনৰ সময়ত ভাস্কৰ বৰ্মনৰ ভাস্কৰ বৰ্মনক বৰ্মনমুখৰ সৰ্বশ্ৰেষ্ঠ ৰজা বুলি কোৱা হয় চ' তেওঁৰ সময়ত কি আছিলে তেওঁৰ সময়ত একদম কামৰূপখন একদম চলিডিফাই হৈ আছিলে ন ষ্টেটখন ঠিক আছে ডাঙৰ হৈ গৈছিলে নাই একদম পূৰা তেওঁ ও ও ও ও ওচৰৰ গোটেই ৰাজ্যসমূহ অধিগ্ৰহণ কৰিছিলে তাতে একদম পলিটিকেল এটা ষ্ট্ৰং ষ্টেট হৈছিলে কামৰূপখন তেতিয়া চ' ঠিক আছে চ' সেই বস্তুটোৰ কথা কোৱা হৈছে ইয়াত দেন ইকনমিক ইকনমিকত কি হ'ব যেতিয়া কোনোবা এজন ৰজা বেষ্ট ৰজা হ'ব বা সেই ৰজাজনৰ যথেষ্ট চিগনিফিকেঞ্চ থাকিব যিহেতু চি এ পি এছ এ চিগনিফিকেঞ্চ থকা ৰজাজনকে সুধিব ঠিক আছে নথকা এজনক সুধি নিদিয়ে চিগনিফিকেঞ্চ থাকিব কিন্তু আমি নপঢ়িব পাৰোঁ গতিকে তেতিয়া কি হ'ব তেতিয়া ইকনমিকত কি হ'ব অৰ্থাৎ অৰ্থনৈতিকভাৱে কি হ'ব বিজনেছ ট্ৰেড অৰ্থাৎ বেপাৰ বাণিজ্যত এটা ষ্টেবিলিটি থাকিব ষ্টেবিলিটি ইন দ্য চেন্স যে ইনফ্লেশ্যন অৰ্থাৎ মুদ্ৰাস্ফীতি নাথাকিব পাৰে ঠিক আছে তাৰপিছত বেলেগ বেলেগ বাহিৰৰ ৰাজ্যবোৰৰ লগত দেশবোৰৰ লগত বেপাৰ বাণিজ্য চলিব পাৰে টেক্সৰ ৰেটটো কম হ'ব পাৰে চ' তেনেকুৱা কিছুমান কথা থাকে চ' সেইটো এটা বিজনেছৰ ষ্টেবিলিটি থাকিব চ' সেই সেইবোৰ পইণ্ট আমি সেইটো পইণ্ট লিখিব পাৰোঁ সেইটোত আমি যদি একদম স্পেচিয়েলি কিছুমান বস্তু জানো সেইবোৰ লিখি দিব পাৰোঁ ধৰি লওক ভাস্কৰ বৰ্মনৰ কথা আহিলে হিউ এণ্ড চাঙৰ টোকাটোৰ পৰা যদি আপোনালোকে কিবা লিখি দিব পাৰে সেইটো যথেষ্ট বেষ্ট কথা হ'ব ঠিক আছে চ' তেনেদৰে আপোনালোকে এইটো কৰিব পাৰে দেন আহিলে কি ছ'চিয়েল চ' ৰজা এজন যেতিয়া বেষ্ট ৰজা হ'ব ৰজা এজন যেতিয়া বেষ্ট ৰজা হ'ব ঠিক আছে তেওঁ শাসনকালত ছ'চাইটিত সদায় হাৰমনিয়াম ইকুৱেলিটি থাকিব কাৰণ বেষ্ট ৰজা এজন কি হয় বেষ্ট ৰজা এজন হ'বলৈ হ'লে সমাজত তেওঁ এটা শান্তি প্ৰতিষ্ঠা কৰিব পাৰিব লাগিব তেতিয়াহে তেওঁ ৰাজ্যখন ভালদৰে শাসন কৰিব পাৰিব এতিয়া আপুনি জানো ক'ৰবাত শুনিছে যে আমুক ৰজাজন বহুত বেষ্ট হয় কিন্তু তেওঁ সময়ত সমাজত শান্তিয়ে নাছিল হয়তো বহুত ৰজা প্ৰথমতে বেয়া থাকিব পাৰে কিন্তু বেয়া ইন দ্য চেন্স তেওঁ আক্ৰমণ কৰিব পাৰে বেলেগক এটেক কৰিব পাৰে ধৰি লওক কিন্তু পিছত এটা সময়ত তেওঁ শান্তি প্ৰতিষ্ঠা কৰে সমাজত সেইকাৰণে এটা বেষ্ট ৰজা হিচাপে পৰিগণিত হয় চ' সেই হাৰমনি বা ইকুৱেলিটিৰ কথাটো আপোনালোকে দিব পাৰে যে সমাজত সমতা আছে কোনো কনফ্লিক্ট নাই চ' তেনেকুৱা কথা ছ'চিয়েল বুলি এটা পইণ্ট দি পেলাই বা ছ'চিয়েল টেম্প্লেটৰ ভিতৰত আপোনালোকে ডাইমেনশ্যনৰ ভিতৰত দিব পাৰে দেন কালচাৰেল চ' ৰজা এজন বেষ্ট হ'লে কি হয় যেতিয়া বেষ্ট ৰজা এজন হয় এইটো এটা কমন চেন্সৰ কথা বেষ্ট ৰজা এজন যেতিয়া হ'ব বেছ ৰজা এজন যেতিয়া হ'ব ভাল ৰজাজন হ'ব তেওঁ পলিটিকেলি যথেষ্ট ষ্ট্ৰং হৈ আছে তেওঁ ৰাজ্যখনত বাহিৰৰ পৰা এটেক কৰিবলৈ হেৰি নাই তেওঁ ষ্টেট এখন একদম শক্তিশালী হৈ আছে ঠিক আছে শক্তিশালী হৈ আছে বাহিৰৰ পৰা তেওঁক এটেক কৰিবলৈ কোনো নাই বা বাহিৰৰ পৰা এটেক কৰাবোৰ তেওঁ বিফল কৰি দিছে তেওঁ ডিফেণ্ড কৰিছে ভালদৰে তাৰ পৰা কি হ'ল তেওঁ অৰ্থনৈতিকভাৱে তেওঁ ৰাজ্যখন যথেষ্ট ভাল হেৰি কৰি আছে সমাজত একদম ভাল হাৰমনি আছে কনফ্লিক নাই কোনো তেতিয়া কি হ'ব তেতিয়া ফ্ৰী টাইম পোৱা যাব ন চ' ফ্ৰী টাইম পালে কি হ'ব আৰু সেই ফ্ৰী টাইমত কি কৰোঁ ফ্ৰী টাইমত আগৰ দিনত কি আছিলে চবতকৈ ভাল কাম যে লিটাৰেচাৰ আৰ্ট আৰ্কিটেকচাৰ সেইবোৰৰ ওপৰত হেৰি কৰা ফ'কাছ কৰা কালচাৰেল বস্তুবোৰৰ ওপৰত ফ'কাছ কৰা ঠিক আছে কোনোবা ৰজাই যদি তেওঁ কোনোবা কবিক বা কোনোবা সাহিত্যিকক তেওঁ ৰাজসভাত আসন দি ৰাখিছিলে বা কোনোবাই আকৌ মন্দিৰ নিৰ্মাণ কৰাইছিলে আৰ্কিটেকচাৰ নিৰ্মাণ কৰিছিলে গতিকে কি হ'ব ৰজা এজন যেতিয়া বেষ্ট হ'ব তেওঁ কালচাৰেলি যথেষ্ট এফ্লুৱেণ্ড হ'ব তেওঁ কালচাৰেলি ছাউণ্ড হ'ব তেওঁ ভাল ভাল আৰ্কিটেকচাৰ নিৰ্মাণ কৰব ভাল ভাল লিটাৰেচাৰ তেওঁ লিখুৱাব সেইবোৰৰ ওপৰত তেওঁ ইনভেষ্ট কৰিব ঠিক আছে চ' তেওঁ এজন পেট্ৰন হ'ব আৰ্ট কালচাৰ এণ্ড আৰ্কিটেকচাৰ চ' সেইটো পৰাই আমি লিখিব পাৰোঁ তেনেকৈ আহিলে ঠিক আছে তাৰপিছত মিলিটেৰী অবিয়াচলি এইটো কমন চেন্স হয়নে নহয় যে ৰজা এজন যদি বেষ্ট হয় তেওঁ যদি একদম ৰাজ্যখন ভালকৈ ৰাখিছে মিলিটেৰী তেওঁ ভাল হ'বই লাগিব মিলিটেৰী নথ নথকাকেতো তেওঁ ৰাজ্যখন চলাব নোৱাৰে কাৰণ আগৰ দিনততো কি আছিলে যে যেনেবা কনভেনশ্যন নাছিলে ন আগৰ দিনত ৱাৰৰ ওপৰততো একো তেনেকৈ আলোচনা হোৱা নাছিলে গতিকে আঁতৰৰকেইটা কোনোবাই পটককৈ আহি আক্ৰমণ কৰি দিব পাৰে গতিকে মিলিটেৰী একদম সদায় সক্ৰিয় হৈ থাকিব লাগিব মিলিটেৰীয়ে ডিফেণ্ড কৰিবলৈ থাকিব লাগিব গতিকে মিলিটেৰী প্ৰগ্ৰেছ সেইটো কথা আমি পইণ্টত লিখিব পাৰোঁ তেনেকৈ আহিলে ঠিক আছে চ' মিলিটেৰী প্ৰগ্ৰেছত আৰু লিখিব পাৰে যে নতুন নতুন ইকুইপমেণ্ট আনিছিলে ইনভেষ্ট কৰিছিলে ভালদৰে ট্ৰেইনিঙত সেইবোৰ কথা আমি লিখিব পাৰোঁ সেইবোৰ সকলো ক্ষেত্ৰতে প্ৰযোজ্য হ'ব সকলো ৰজাৰ ক্ষেত্ৰত দেন কি হ'ব গভৰ্ণেঞ্চ সকলোতকৈ মানে গুৰুত্বপূৰ্ণ বস্তু গভৰ্ণেন্স মানে কি হ'ব আমি গুড গভৰ্ণেঞ্চ বুলি লিখিব লাগিব যে গুড গভৰ্নেন্স আছিলে বুলি গুড গভৰ্ণেঞ্চ মানে কি যে যিসকল নাগৰিকসকল অৰ্থাৎ চিটিজেনৰ যিখিনি নিডছ আছিলে সেইখিনি তেওঁ ফুলফিল কৰিছিলে ফুলফিল ইন দ্য চেঞ্চ যে তেওঁ ভালদৰে জাষ্টিছ ছিষ্টেমটো ভাল ৰাখিছিলে জাষ্টিছ ছিষ্টেমটো ভাল ৰাখিলে যি যিটোৰ যোগ্য হয় সেইটো পাব হয়নে নহয় যাক যিটোৰ প্ৰয়োজন সেইটো পাব তেওঁ জাষ্টিছটো ভালদৰে ৰাখিছিলে চিটিজেনৰ যিখিনি নিড আছিলে সেইখিনিও সম্পৰ্কে তেওঁ কিছুমান প্লেনিং কৰিছিলে তেওঁ কিছুমান সেইখিনি সম্পৰ্কে ছাৰ্ভে কৰিছিলে চ' সেইবোৰ কৰিব অবভিয়াছলি তেতিয়াহে ৰজাজন বেষ্ট ৰজা হিচাপে পৰিগণিত হ'ব গতিকে আমি এইকেইটা চালোঁ ইয়াৰ উপৰিও আৰু এটা দুটা পইণ্ট আপোনালোকে নিজেও বনাবলৈ চেষ্টা কৰি চাব এনেকুৱা এটা এনেকুৱা টপিকৰ ওপৰত গতিকে এনেকুৱা টপিকবোৰত কি হয় যদি আপুনি পঢ়া শুনা কৰে কৰিলেও যদি এনেদৰে কিছুমান ডাই বেলেগ বেলেগ ডাইমেনশ্যন বনাই লিখে তেতিয়া আপুনি বে বেছি মাৰ্ক পাব আৰু যদি আপুনি সেই বিষয়ে নাজানে বা অতি কম জানে তেতিয়াও যদি ডাইমেনশ্যন বনাই লিখে তেতিয়াও আপোনালোকে মাৰ্কছ পাব নোপোৱা নহয় ঠিক আছে গতিকে কিন্তু মেইন কথাটো হ'ল এৰি থৈ আহিব নোৱাৰে এৰি থৈ আহিলে নিজৰ লষ্ট চ' এতিয়া সেইটো ইমানতে হেৰি হৈ যায় চ' এতিয়া পতককৈ মই এটা এনাউন্সমেণ্ট এটা কৰি দিওঁ চ' এনাউন্সমেণ্টটো কি হ'ল যে আমাৰ মাইণ্ড বেব এডুকেশ্যনৰ তৰফৰ পৰা প্ৰস্তুতি শীৰ্ষক এটা আন মেইন চাইনছ ৰাইটিঙৰ প্ৰগ্ৰেমো ষ্টাৰ্ট কৰা হৈছে ছ' এই প্ৰগ্ৰেমটো ফাৰ্ষ্ট অক্টোবৰৰ পৰা ষ্টাৰ্ট হ'ব এক অক্টোবৰৰ পৰা ঠিক আছে টাইম আছে এতিয়া এক অক্টোবৰৰ পৰা পূৰা ষ্টাৰ্ট হ'ব চ' এইটোত কি হ'ব এইটোত ডেইলি আপোনালোকক এটা এটাকৈ কুৱেশ্যন দিয়া হ'ব আৰু সেই কুৱেশ্যনটো কি হ'ব আপোনালোকে আনচাৰটো দিব আমি আনচাৰটো আমাৰ স্পেচিয়েলাইজ ফেকাল্টিৰ সতুৱে ইভালুট কৰোৱা হ'ব তাৰপৰা আপোনাক ফিডবেক দিয়া হ'ব মূল্যাংকন কৰি পেলাই আমি ফিডবেক দিম ঠিক আছে আৰু সপ্তাহিকভাৱে সপ্তাহিকভাৱে উইকলি কিছুমান জুম চেচন গুগল মিট বা জুম বা তেনেকুৱা কিছুমান এপৰ জৰিয়তে আপোনালোকৰ লগত কৰা হ'ব ওৱান টু ওৱান তেনেদৰে কথা পতা হ'ব ঠিক আছে তাৰপৰা এইটো কেৱল মাত্ৰ অসমীয়া মাধ্যমৰ কি ইংৰাজী মাধ্যমৰ কাৰণে নহয় অসমীয়া মাধ্যমৰ কাৰণেও কৰা হ'ব চ' বহুত লেংগুৱেজ আৰ এভেইলেবল ইয়াত আপোনালোকে এইটো হেৰি কৰিব পাৰে এইটো সম্পৰ্কে আপোনালোকে বেছি যদি জানিব বিচাৰে আৰু যদি কিবা কৰি থাকে আপোনালোকে হোৱাটছএপ নম্বৰত আপোনালোকে টেক্স কৰিব আপোনালোকক ৰিপ্লাই দিয়া হ'ব তাৰপৰা এইটো সম্পৰ্কে আপোনালোকে চাব বা মাইনু এডুকেশ্যনৰ যিহেতু আমাৰ অলৰেডি ইউটিউবত ইউটিউব ভিডিঅ' আগৰ আগৰ ইউটো ভিডিঅ'ত এই বিষয়ে দিয়া হৈছে গতিকে লাষ্টলৈকে যিসকলে ভিডিঅ'টো চালে থেংক ইউ এভৰি ওৱান আকৌ লগ পাম থেংক ইউ এগেইন